নমস্কাৰ চাৰ্বেদসকল অসম চৰকাৰে দুহেজাৰ চৌব্বিছ বৰ্ষৰ প্রথমটো কেবিনেট বৈঠকতে ৰাজ্যৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ বাবে এটা অত্যন্ত সুখবৰ দিছে হয় চাৰ্বদুসকল আমাৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ আজিৰ এই সুখবৰটো জানি ল'ম তাৰ আগতে আপোনালোকক এটা অনুৰোধ অনুগ্ৰহ কৰি আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত ৰাজ্যৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ বিভিন্ন খবৰসমূহ পোনপ্ৰথমে পাবলৈ অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব প্ৰথমতে চাব এক জানুৱাৰী দুহেজাৰ চৌব্বিছ অসম চৰকাৰৰ কেবিনেট বৈঠকৰ গুৰুত্বপূৰ্ণ সিদ্ধান্তসমূহ তাৰ তলত আছে গুণগত মানৰ সুনিশ্চিত অংগনবাড়ী সেৱা এক নম্বৰত কৈছে সুযোগ্য প্ৰাৰ্থীৰ বাছনি নিশ্চিত কৰিবলৈ সাধাৰণ এলেকা জিলাসমূহৰ অধীনত সেৱাত থকা অংগনবাড়ী কৰ্মীসকলৰ মাজৰ পৰা মুঠ তত্ত্বাৱধায়কৰ পদৰ পঁচিছ শতাংশৰ বিপৰীতে তত্বাৱধায়ক নিযুক্তিৰ বাবে নিৰ্দেশাৱলীত অনুমোদন অৰ্থাৎ আমাৰ ৰাজ্যত যিসকল অংগনবাড়ী কৰ্মী সহায়িকাই কাম কৰি আছে সেই অংগনবাড়ী কৰ্মীসকলৰ মাজৰ পৰা পঁচিছ শতাংশ তত্ত্বাৱধায়ক পদত নিযুক্তি দিয়া হ'ব তাৰ তলত কৈছে বৈশিষ্ট্যসমূহ প্ৰথমটো বৈশিষ্ট্য আছে বাছনি প্ৰক্ৰিয়াত আবেদন কৰাৰ বাবে অংগনবাড়ী কৰ্মীসকলৰ ক্ষেত্ৰত বয়সৰ ঊৰ্ধতম সীমা আঁতৰকৰণ অৰ্থাৎ অংগনবাড়ী কৰ্মীসকলে যদি ছুপাৰভাইজাৰ পদত আবেদন কৰে তেন্তে তেওঁলোকৰ বয়সৰ ক্ষেত্ৰত কোনো সীমাবদ্ধতা নাথাকিব তাৰ তলত কৈছে প্ৰাৰ্থী বাছনিৰ বাবে লিখিত এম চি কিউ পৰীক্ষা আৰু কম্পিউটাৰ দক্ষতা পৰীক্ষা কৰা হ'ব অৰ্থাৎ যিসকল অংগনবাড়ী কৰ্মীক ছুপাৰভাইজাৰ পদলৈ পদোন্নতি দিয়া হ'ব তেওঁলোকৰ বাবে লিখিত এম চি কিউ পৰীক্ষা আৰু কম্পিউটাৰ দক্ষতাৰ পৰীক্ষা অনুষ্ঠিত কৰা হ'ব লগতে কৈছে বাছনি প্ৰক্ৰিয়া ৰাজ্যিক পৰ্যায়ত অনুষ্ঠিত হ'ব আৰু মহিলা আৰু শিশু বিকাশৰ সঞ্চালকৰ দ্বাৰা পৰিচালিত হ'ব অৰ্থাৎ অংগনবাড়ী কৰ্মীসকলক ছুপাৰভাইজাৰ পদলৈ পদোন্নতি দিয়াৰ পৰীক্ষাটো আমাৰ ৰাজ্যৰ মহিলা আৰু শিশু বিকাশ সঞ্চালকৰ দ্বাৰা অনুষ্ঠিত কৰা হ'ব গতিকে স্বাৰ্বক এয়া নিশ্চয় আমাৰ ৰাজ্যৰ অংগনবাড়ী কৰ্মী সহায়িকাসকলৰ বাবে এটা অত্যন্ত সুখবৰ আশা কৰিছোঁ আপোনালোকে আমাৰ এই ভিডিঅ'টো লাইক শ্বেয়াৰ কৰিব আৰু পৰৱৰ্তী সময়ত রাজ্যের অঙ্গনবাড়ি কর্মী সহায়িকাসর বিভিন্ন খবর সম্ভব পাবলৈ অনুগ্ৰহ করে আমার এই চ্যানেলটি সাবস্ক্রাইব করে লব